লোক সকলোৱে জানে আৰু এই বিষয়টোলৈ আমি সকলো চিন্তিত যে কোভিডৰ প্ৰথম আৰু দ্বিতীয়টো ৱেভত আমাৰ ৰাজ্যখনত বহু লোক মৃত্যুৰ মুখত পৰিছে আৰু তাৰ ভিতৰত কিছু শিশু পিতৃ আৰু মাতৃহীনো হোৱা আমি অত্যন্ত উৎকণ্ঠাৰে সৈতে লক্ষ্য কৰিছোঁ আৰু কিছু শিশুৰ পিতৃ মাতৃৰ বিয়োগ যদি আগতেও হৈছিলে বা যি গাৰ্জেনৰ তলত তেওঁলোক বৰ্তমান আছিলে বহুত ক্ষেত্ৰত সেই গাৰ্জেনসকলৰো মৃত্যু হোৱা দেখা গৈছে গতিকে এক প্ৰকাৰ গলে কব গলে কিছুমান শিশু দ্বিতীয়বাৰলৈ অনাথ হৈছে অহাকালি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেওঁৰ কাৰ্যকালৰ 7টা গৌৰৱময় বৰ্ষ পাৰ কৰিব এই 7ম বৰ্ষপূৰ্তিৰ প্ৰাকমুহূৰ্তত এই অনাথ শিশু আৰু যুৱক যুৱতীসকলৰ কাৰণে লক্ষ্য কৰি আমাৰ ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰীৰ শিশু সেৱা আঁচনি মুখ্যমন্ত্ৰীৰ শিশু সেৱা স্কীম বুলি কৈছোঁ আমি চিফ মিনিষ্টাৰ শিশু সেৱা স্কীম বাট অসমীয়াত হ'ব মুখ্যমন্ত্ৰীৰ শিশু সেৱা আঁচনি নামে এলানি কল্যাণমূলক আঁচনি ৰূপায়ণ কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ এই আঁচনিৰ অধীনত যিসকল শিশুৰ পিতৃহাৰা মাতৃহাৰা বা ব্ৰেড আৰ্নিং অৰ্থাৎ কাৰোবাৰ যদি মাতৃ জীয়াই আছে কিন্তু পিতৃৰ মৃত্যু হৈছে বা পিতৃ জীয়াই আছে মাতৃৰ মৃত্যু হৈছে যিগৰাকীৰ ওপৰত তেওঁৰ গোটেই জীৱন ধাৰণ বা শিক্ষা গোটেইখিনি নিৰ্ভৰ কৰিছিল তেনেকুৱা শিশুলৈ আমি মাহত 3,500 টকা 3,500 টকাকৈ আমি আগবঢ়াম কেন্দ্ৰীয় চৰকাৰৰো এখন আঁচনি আছে য'ত 2,000 টকা পায় ইয়াত কিছু ৰেষ্ট্ৰিকশ্যন আছে কিন্তু তথাপিতো 2,000 পায় য'ত য'ত প্ৰয়োজন আমি কেন্দ্ৰীয় চৰকাৰৰ আঁচনিখনৰো সহায় ল'ম কিন্তু মেকানিজিমটো যিয়েই নহওক কিয় প্ৰত্যেকগৰাকী শিশুৱে মাহত 3,500 টকাৰ এটা বৃত্তি তেওঁলোকে নিৰন্তৰভাৱে শৈক্ষিক জীৱন শেষ হৈ কোনোবা এটা কামত হাত নিদিয়ালৈকে তেওঁলোকে লাভ কৰি থাকিব ইয়াৰ উপৰিও কিছুমান শিশু আছে যাৰ 10 বছৰৰ তলত হ'ব পাৰে বা এডলেচেন্স ষ্টেজতো হ'ব পাৰে ইমিডিয়েট কোনো মানুহো নাই পৰিয়ালটোত চাবৰ কাৰণে পিতৃ মাতৃটো মৃত্যু হ'লেই কিন্তু কোনো নিয়াৰ ফেমিলি নাই নিয়াৰ গাৰ্জেন নাই আৰু এক্সটেণ্ডেড ফেমিলিৰ কোনো ছাপৰ্ট নাই একেবাৰে নিৰাশ্ৰয়া তেওঁলোকক আমি গোৱালপাৰাৰ সৈনিক স্কুলতে হওক বা কস্তুৰবা গান্ধী স্কুলতে হওক বা নবোদয় বিদ্যালয়তে হওক আমি যি ধৰণে পাৰোঁ এই ছোৱালীসকলক বিশেষকৈ সৈনিক স্কুলত ছোৱালীৰ এডমিশ্যন নাই কিন্তু নবোদয় বিদ্যালয়ত হয় বা আমাৰ কস্তুৰবা গান্ধীত হয় বা প্ৰাইভেট কোনোবা ভাল স্কুলত হ'লেও য'ত হোষ্টেল আছে তাতে আমি এই ছোৱালীসকলক শৈক্ষিক জীৱন শেষ নোহোৱালৈকে ৰাজ্য চৰকাৰে নিজৰ খৰচত তেওঁলোকক পঢ়া শুনাৰ ব্যৱস্থা কৰিব কস্তুৰবা গান্ধী স্কুলত হ'ব পাৰে নবোদয়ত হ'ব পাৰে বা আন যদি এই দুইটা জেগাতে সুবিধাজনক নহয় য'ত প্ৰাইভেট স্কুল আছে কাৰোবাৰ হয়তো ইংলিছ মিডিয়ামৰ সমস্যা হ'ব কাৰোবাৰ অসমীয়া মিডিয়ামৰ সমস্যা হ'ব তেওঁলোকক যি ধৰণে বিচাৰে
সেইধৰণে এখন আবাসিক বিদ্যালয়ত আমি তেওঁলোকক পঢ়োৱাৰ ব্যৱস্থা কৰিম। এনেকুৱা কিছুমান ছোৱালী থাকিব বা এই ছোৱালীখিনিয়ে ডাঙৰ হ'ব বা এনেকুৱা কিছুমান ছোৱালী আছে যে আজি স্কুল কলেজত নাই কিন্তু বিয়াৰ সময় হৈছে বা এওঁলোক বিবাহিত পৰ্যায়লৈ যাবগৈ। যদি এনেকুৱা ছোৱালীৰ বিবাহযোগ্য বয়স বা বিবাহ ঠিক হয়, আজি ঠিক হওক বা ভৱিষ্যতে ঠিক হওক, চৰকাৰে অৰুন্ধতী আঁচনিৰ এক তোলা সোণৰ উপৰিও আৰু 50,000 টকা বিয়াৰ বাবে তেওঁলোকক মঞ্জুৰি কৰিব। দ্বিতীয়তে আমাৰ পঞ্চমতে যিমানবিলাক এই ঘাট মাওৰা বা মাওৰা হৈ যোৱা ল'ৰা ছোৱালী থাকিব সকলোকে স্কুলত বা কলেজত পঢ়িবৰ কাৰণে আমি একোটাকৈ লেপটপ দিবৰ বাবে সিদ্ধান্ত লৈছোঁ। যিমানে স্কুল বা কলেজত যাব নবোদয় বিদ্যালয়তে আমি দিলোঁ বা গাঁৱৰ স্কুলতে পঢ়িব বা কলেজত পঢ়িব তেওঁলোকৰ যাতে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো খুব ভাল হয় তাৰ বাবে সকলোৱে এটা লেপটপ বা কম্পিউটাৰ এটা পাব যোনে যি ধৰণে বিচাৰে। আৰু ফাইনেলি এই শিশুসকলক আমি ভকেশ্যন বেছ কিবা এটা স্কিল এডুকেশ্যন আমি দিয়াৰ ব্যৱস্থা কৰিম যাতে এই কামখিনি আমি সুন্দৰভাৱে শেষ কৰিব পাৰোঁ। আৰু এই কামখিনি চাবৰ কাৰণে আমাৰ যিটো চিলড্ৰেন কমিশ্যন আছে, আমাৰ যিটো শিশু আমাৰ আয়োগ আছে, তেওঁলোকক আমি দায়িত্ব দি দিম যাতে তেওঁলোকে গোটেইখিনি এই গোটেই আঁচনিখিনিৰ ইমপ্লিমেণ্টেশ্যনখিনি খুব ভাল কৰি চাব পাৰে। গতিকে আকৌ এবাৰ মই কৈছোঁ যে যিসকলে পিতৃ মাতৃৰ মৃত্যু হ'লেও ঘৰত গাৰ্জেন আছে, এক্সটেণ্ডেড ফেমিলি আছে, খুৰাক বৰদেউতাক মামাকৰ লগত থাকিব, তেওঁলোকে মাহত 3,500 টকা পাব। যাৰ একো ব্যৱস্থা নাই, এক্সটেণ্ডেড ফেমিলি ছাপোৰ্ট নাই, তেওঁলোকক আমি ৰেচিডেঞ্চিয়েল স্কুল এখনত পঢ়োৱাৰ আমি ব্যৱস্থা কৰিম। তৃতীয়তে এই ছোৱালী যিসকল ছোৱালী আছে এইটো কেটেগৰীত পৰে, বিবাহৰ বয়স হৈছে, তেওঁলোক বিয়া হ'ব আজি বা 5 বছৰ পিছত, তেওঁলোকে এক তোলা সোণ পাব আৰু 50,000 টকা বিয়াৰ খৰচ পাব। তেওঁলোকক এই ল'ৰা হওক ছোৱালী হওক তেওঁলোকক এটা আমি ভকেশ্যন বেছ এডুকেশ্যন দিম। কাৰোবাক নাৰ্ছ পঢ়ুৱাম, কাৰোবাক আন ধৰণৰ লেবৰেটৰী টেকনিচিয়ান পঢ়ুৱালোঁ যোনে লিড টু এমপ্লয়মেণ্ট হ'ব পাৰে, তেনেকুৱা ধৰণৰ আমি এটা কোৰ্ছ পঢ়ুৱাম। আৰু ফাইনেলি এই গোটেই ল'ৰা ছোৱালীসকলক স্কুল বা কলেজত যাই ভাল কৰি পঢ়া শুনা কৰাৰ কাৰণে আমি একোটাকৈ কম্পিউটাৰ বা লেপটপ আমি দিম। এইখিনি সামৰি মুখ্যমন্ত্ৰীৰ শিশু সেৱা আঁচনি নামে এখন আঁচনি আমি আৰম্ভ কৰিম অহাকালিৰ পৰা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ NDA চৰকাৰৰ 7ম বৰ্ষপূৰ্তিত এই আঁচনিখিনি মই আপোনালোকৰ আগত দাঙি ধৰিছোঁ। অহাকালি দিনটো চৰকাৰৰ ফালৰ পৰা নহয়, ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আমি মোদী ডাঙৰীয়াৰ 7ম বৰ্ষপূৰ্তিত 10,000খন গাঁৱত বা বিভিন্ন অৰ্ফেনেজ হওক, বৃদ্ধাশ্ৰম হওক, এইসমূহক সামৰি সেৱাই সংগঠনৰ কাৰ্যসূচীও আমি আৰম্ভ কৰিম। চ' তাৰ লগত সংগতি ৰাখি এই মুখ্যমন্ত্ৰীৰ শিশু সেৱা আঁচনিখনো আজি আমি আৰম্ভ কৰিব খুজিছোঁ। আপোনালোকে যদি কিবা বুজি পোৱা নাই বা বুজিবলগীয়া কথা আছে মোক সুধিব পাৰে। এই গোটেইখন ইমপ্লিমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট, এডুকেশ্যন ডিপাৰ্টমেণ্ট তেওঁলোকে জইণ্টলি কৰিব আৰু আমাৰ যিটো
চাইল্ড প্ৰটেকচন যিটো আমাৰ আয়োগ আছে তেওঁলোকে এই আঁচনি কেইখন যাতে কৰিছে নে নাই তাৰ তীক্ষ্ণ দৃষ্টি ৰাখিব, কাৰণ আজিতো নহয় এখন পাঁচ দহ বছৰলৈকে চলি থাকিব। কিছু কাম ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে কৰিব, কিছু কাম এডুকেশ্যনে কৰিব, কম্পিউটাৰটোতো এবাৰত দি দিব, সেইটো শেষ হৈ যাব, কিন্তু 3,500 পাই থাকিব লাগিব। গতিকে ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টে পুঁজিটো দিব, চাইল্ড প্ৰটেকচন আয়োগে তাৰ প্ৰতি দৃষ্টি ৰাখিব। যেতিয়ালৈকে তেওঁলোকে এটা বৃত্তি গ্ৰহণ কৰাৰ বাবে উপযুক্ত হৈ নুঠে, যেনেকে মই কৈছো ছোৱালী হলে একেবাৰে আমি নাৰ্চ পঢ়ালো, মেডিকেল পঢ়ালো, ইঞ্জিনিয়াৰিং পঢ়ালো, যিমান দূৰলৈকে আমি পঢ়াব পাৰিলো আমি পঢ়ালো, এটা সময়ত তেওঁলোক এটা ভকেচনেল এডুকেশ্যনৰ আমি কথা কৈছো যাতে তেওঁলোকে নিজে উপাৰ্জন কৰিব পৰা হয় বা বিবাহ পাশত আবদ্ধ হয়, যিটোৱে হয়, বিবাহ পাশত আবদ্ধ হলেও এটা গ্ৰাণ পালে আৰু তেওঁলোকে ইনকাম কৰিব যোগ্য কৰিব পৰা পৰিৱেশটো নহালৈকে চৰকাৰে হয় বিনামূলীয়াকৈ হোষ্টেলত ৰাখিব বা 3,500 কৰি মাহত বৃত্তি দিব। যদি ঘৰত ছাপৰ্ট ছিষ্টেম আছে ঘৰতে থাকিব আমি 3,500 দিম মাহত, আৰু বোলে নহয় মোৰ কোনো নাই, তেতিয়াহ'লে আমি তেওঁলোকক পঢ়া শুনোৱাৰ ব্যৱস্থা কৰিম। আমি ল'ৰা আৰু ছোৱালীৰ ক্ষেত্ৰত নহয়, বিনামূলীয়া শিক্ষাটো আমি ছোৱালী নামত কৈছোঁ, ল'ৰাক আমি 3,500 স্কলাৰশ্বিপৰ কথা কৈছোঁ। কিন্তু ল'ৰাৰো যদি ইমিডিয়েট কোনো নাথাকে তেতিয়াহ'লে অভিয়াছলি ছোৱালীৰ লগতে ল'ৰাকো সেইটো সুবিধা আমি দিব লাগিব। আমাৰ অলৰেডি একচুৱেলি আমি স্কিমখনত কৈছোঁ আপোনালোকে পালে চিলড্ৰেন বিল' 10 ইয়াৰ্চ বুলি কৈছোঁ, চিলড্ৰেন মানে তাত ল'ৰা ছোৱালী নাথাকে, খালি এডলেশ্যন গাৰ্লছৰ ক্ষেত্ৰত যদি যৌৱনপ্ৰাপ্ত যুৱক হয় এইটো আঁচনি আমি ৰখা নাই, কিন্তু মই ভাবিছোঁ ৰাখি দিয়াই ভাল, মই এইটো কৰি দিম একেলগে। হয় এইটো দুইজনকে কৰি দিম, এইটো তেওঁলোকক DC-সকলে বিচাৰি উলিয়াব, আৰু প্লাছ আমি অনলাইন ৰেজিষ্ট্ৰেশ্যন বা এপ্লিকেশ্যনৰ আমি সুবিধাও দি দিম। তেওঁলোকক চিনাক্ত কৰোঁতে ইমান অসুবিধা নহয়, কিয়, কাৰণ বেছটো ইমান ডাঙৰ নহয়, 3,000 বা 4,000 মানুহৰ ভিতৰত, তাৰ ভিতৰততো আমি গোটেইকেইজনৰ কিছুমানটো আমি জানোৱেই যে অমুক ঢুকাইছে, তেওঁ ফেমিলি আছেই, গতিকে DC-সকলৰ প্ৰায় নখ দৰ্পণতে আছে এইখিনি ব্যৱস্থা। চক, এই শিশুসকলৰ কিমান শিশু আছে আমি ছাৰ্ভে কৰা নাই, কিহৰ কাৰণে তেনেকুৱা, যিহেতু আজি আঁচনিখন আমি দিছোঁ পৰৱৰ্তী পৰ্যায়ত আমি সংখ্যাটো গম পাম, আৰু এইটো আমি যিমানে সংখ্যা নহওক কিয় আমি সকলোকে এইটো কৰি দিম। APL BPL বুলি কোনো কথা নহয়, যদি কোনোবা অসমীয়া বা অসমৰ বাসিন্দা বাহিৰতো মৃত্যু মানে অনাথ হৈছে ডেফিনেটলি আমি সুবিধাখিনি দিম, খালি কথাটো হ'ল যে দিল্লী স্কুলখনত আমি পঢ়োৱাৰ সুবিধা কৰি দিব নোৱাৰিম, স্কুলখন অসমৰ ভৌগোলিক পৰিসীমাৰ ভিতৰত হ'ব লাগিব, কোনো অসুবিধা নাই আমি কৰি দিম। এইটোত APL BPL গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট আমি একো ইয়াত ডিফাৰেঞ্চ ৰখা নাই, ইট ইজ এ স্কিম ফৰ এভৰিবডি। মই যিমান দূৰ জানো যে এই স্কিমটো যেতিয়া আমি কৰিছো, মই বাকী আমাৰ BJP শাসিত ৰাজ্যবিলাকৰ লগতো অলপ আলাপ আলোচনা কৰি লৈছো, গতিকে বাকীৰ লগত আলোচনা কৰা নাই, কিন্তু মই মণিপুৰতো পাতি লৈছো, অৰুণাচলতো পাতি লৈছো, যাতে এটা আমাৰ কমন এপ্ৰ'চ হয়। কিন্তু এনেকুৱা নহয় যে দাড়ি কমা একে হ'ব, ক'ৰবাত বেলেগ হ'ব, আমাৰ তাত বেলেগ হ'ব, কিন্তু মোটামুটি মই এবাৰ সুধি লৈছিলোঁ যে এনেকুৱা আপোনালোকে কিবা স্কিম কৰিব নেকি, যদি কাৰণ কাৰোবাৰ যদি স্কিমখন বহুত ভাল হয় আমাৰ অলপ ভাল নহয়
গতিকে তেনেকুৱা এভারেজ এটা মেইনটেইন করার কারণে মই আমার গোটেই কেখন বিজেপি শাসিত রাজ্যর লগত পাতি লৈছিল কিন্তু এটো একজ্যাক্ট একে হব বলে কোনো কথা নাই কারণ সবরে পরিবেশ বেলেগ বেলেগ আছে কোনোবাই হয়তো রেসিডেন্সিয়াল স্কুল ঠিকে করিব নোৱাৰিব বহুত জায়গাত রেসিডেন্সিয়াল স্কুল নাই গতিকে এখানে একে হব বলে কোনো কথা নাই চক যদি কোভিড রিলেটেড হয়ে পিছত ডেড হয়েছে আমি সামরি লব পাৰিম ইমান এখন স্কিমত ইমান ধরা বন্ধা কথা একো নাই পোস্ট কোভিড ডেথ যদি তিন মাস চারি মাসের ভিতর হয়েছে বা আমি একটা টাইম দিয়ে দিব পাৰিম যে ছমাহের ভিতর হয়েছে যদি পাব ইয়াত কোভিডৰ লগতো সম্পৰ্ক নাই আমি আজি গোটেই আলোচনাটো কোভিড নাইনটিনৰ সম্পৰ্কীয়হে আলোচনা বাকী আন আলোচনা আমি ইয়াত অনা নাই যদি তেনেকুৱা কিবা কৰিবলগীয়া কাম আছে ডিপাৰ্টমেণ্টে ৰেগুলাৰলি চাব কিন্তু আজিৰ এই আঁচনিখন অনলি ৰিলেটেড টু দ্য কোভিড নাইনটিন মই এইটো কলো নহয় যে ডিপেণ্ডেণ্ট যদি ব্ৰেড আৰ্নিং মানুহজন যদি ঢুকাইছে আমি এই সুবিধা কৰি দিম তো মই এবাৰ গাই দিওঁ গোটেইখিনি আৰু এবাৰ যাতে চামাৰি হৈ যায় যিসকল শিশু অনাথ হ'ল বা উপাৰ্জনকাৰী পিতৃৰ মৃত্যু হ'ল ব্ৰেড আৰ্নিং মুখ্য ব্যক্তিজনের যদি মৃত্যু হল তেতিয়াহলে আমি তেখেত সকললৈকে শিশু সকলক মাহত 3,500 টাকা দিয়ার ব্যবস্থা করি আর সেইটো যেতিয়ালৈকে তেখেত সকল বৃত্তিমূলক শিক্ষা বা আন ধরনে নিয়োগ পাব পৰা এটা পর্যায়লৈকে না যায়গৈ দ্বিতীয়তে যিসকল শিশু বা সেমনিয়া ছোৱালী বা লৰা পিতৃৰ মৃত্যু হৈছে কিন্তু ঘৰতো থাকিবলগীয়া আজি আৰু অৱস্থা নাই খুৰাক নাই মামাক নাই ইমিডিয়েট যাৰ ৰিলেটিভ নাই তেওঁলোকক আমি 3,500 টকাটো নিদিওঁ তেওঁলোকক আমি পোনে পোনে কোনোবা এটা ভাল শিক্ষানুষ্ঠান এখনৰ হোষ্টেলত ৰাখি পঢ়োৱাৰ আমি ব্যৱস্থা কৰিম তিন নম্বৰ যদি ছোৱালী হয় ছোৱালীজনীৰ বিবাহ উপযুক্ত বয়স হলে তাই বিয়াৰ বাবে এতোলা সোণ আৰু 50,000 টকাও চৰকাৰে যোগান ধৰিব 3,500 টকাৰ উপৰিও বা হোষ্টেলত থকাৰ উপৰিও প্ৰত্যেক এনে শিশুকে একোটাকৈ কম্পিউটাৰ বা লেপটপ দিয়া হ'ব পঞ্চমতে বা ষষ্ঠত প্ৰত্যেকগৰাকী শিশুকে এটা ভকেচনেল এডুকেশ্যন চৰকাৰে নিজৰ কষ্টত দিব নাৰ্ছিং হ'ব পাৰে মেডিকেল হ'ব পাৰে ইঞ্জিনিয়াৰিং হ'ব পাৰে কম্পিউটাৰ হ'ব পাৰে আমি এটা নিজৰ কষ্টত দিম যাতে সেই ছোৱালীগৰাকীয়ে বা ল'ৰাটোৱে কিবা এটা উপাৰ্জন কৰাত সক্ষম হৈ উঠে চ' গতিকে এ টু জেড গোটেইখিনি সামৰি এই আঁচনিখন ঘোষণা কৰা হৈছে আৰু এই আঁচনিখনৰ নাম মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনি হিচাপে পৰিচিত হ'ব হ'ব কওকচোন চক মই খুব মনেদি আশা কৰিছোঁ যে 7 জুনলৈ কোভিড পৰিৱেশে কিছু খাম কাটিব গতিকে 5 জুনলৈকে বৰ্তমানৰ আমাৰ ৰেষ্ট্ৰিকশ্যনখিনি আছে 5 তাৰিখে আমি এই বিষয়ে যদি কিবা ৰিলুক কৰিব পৰা পজিশ্যন আহে 5 তাৰিখেহে আপোনালোকে গম পাব কিন্তু মই ভাবোঁ যে সামান্য আনলক প্ৰক্ৰিয়া 7 তাৰিখে হ'ব পাৰে
কিন্তু কমপ্লিট আনলক প্রক্রিয়া বা খুব দেখাকৈ আনলক প্রক্রিয়া 15 দিনের আগত অসমত সম্ভব হব বলে মই ভবা নাই। কিন্তু মৃত্যুর সংখ্যা তো মই এটুকে কৈছো যে প্রথম যেতিয়া কোভিড হয় কেস ধরাত পড়লেও মানুষের মৃত্যু নহয়, এটা মৃত্যুটো ম্যাচিউর্ড হবর কারণে 7 দিন লাগে। প্রথম সময়ত কোভিড বাড়িছে কিন্তু মৃত্যু না বাড়ে, শেষর ফালে মৃত্যু বাড়ে সংখ্যাটো কমে, কারণ হসপিটালত বহুত পেশেন্টে স্ট্রাগল করে থাকে 10 দিন 15 দিন এনেকা ধরনের। কিন্তু কেস যেতিয়া অ্যাবসলিউট নাম্বারত কমি যাব তেতিয়া ডেফিনেটলি মৃত্যুর সংখ্যাটো লাহে লাহে কমি যাব। আর মই ভাবো যে মৃত্যুর সংখ্যাটো 2 এদিনের ভিতরতে মেবি আনাদার 5 to 6 ডেজর পৰা আপোনালোকে এটা নিম্নগামী হওয়া দেখা পাব। ভ্যাকসিনের নাটনি বলে মই ঠিক নক, আমি 1 লাখ ভ্যাকসিন প্রতিদিনে দিয়ার আমার ক্ষমতা আছে, কিন্তু গোটেখিনি ভ্যাকসিন চাই মিলি পরিবেশত এতিয়া আমি 60,000 পার ডে দি আছো। আর অসমত 40 লাখ ভ্যাকসিন আমি প্রথম বা দ্বিতীয় ডোজ দিয়া ব্যক্তিয়ে 40 লাখ ক্রস করিলে, গুৱাহাটী মহানগরীত 12 লাখ ব্যক্তির ভিতর 5 লাখ লোকে ইতিমধ্যে ভ্যাকসিন পালে। গতি মই ভাবো যে আরো অনাগত খুব 15-20 দিনের ভিতর আমার এই সংখ্যাটা আরো বাড়িব। ভারত সরকারে আমাক জনুয়া মতে মে আর জুনত, মে মাহত প্রায় 7 কোটি ভ্যাকসিন উৎপাদন হয়েছে, জুনত 8-9 কোটি হব, কিন্তু জুলাইত ভ্যাকসিনের উৎপাদন দুগুণ হয়ে যাব। গতি মই ভাবো যে ভ্যাকসিন তো খুব ইন্টেনসিফাই হব জুনের শেষর ফালের জুলাই মাহ, আর ডিসেম্বরের ভিতর ভারতের প্রতিজন লোকে 2টাকৈ ডোজ ভ্যাকসিন পাই যাব। সেইটোৱে নিয়ম ভারত সরকারের যখন লেটেস্ট গাইডলাইন, সেই গাইডলাইন খন মতে কোভিশিল্ড আগতে ময়ে 45 দিনত লৈছিল, আগতে 28 দিন আছিল, এটা নতুন সার্কুলার মতে 3 মান্থস 3 মাহ, কোভ্যাকসিন হলে 28-42 দিনের ভিতর। এটা গুৱাহাটীত বহুত মানুহে কোভ্যাকসিন লৈ সেকেন্ড ডোজ তো পোৱা নাই, আমাক টুইট করে আসলে অহা কালির পৰা সেকেন্ড ডোজ পাব, কারণ আজি আমি 13,000 কোভ্যাকসিন পাইছো, গতি সেকেন্ড ডোজ তো পোৱার সংখ্যাটো বাড়িব। কিন্তু মানুহে 28 দিন তো গন্তি করে সেকেন্ড ডোজ বিচারি আছে, আসলে টাইম স্পান তো হয়েছে 28 to 42 ডেজ, তার ভিতর ললে হয়। মই পড়া নাই আর পিছত এ বিষয়ে কথা পাতি। নাগাল্যান্ডের মুখ্যমন্ত্রী ডাঙরিয়ায় মোক চিঠি এখন লিখিছে আর তার উত্তর তো মই কালি দিম, দিয়ার পিছত তার প্রতিলিপি আপনাদের পাব। কিন্তু আমার অসমের সীমান্ত উন্নয়ন মন্ত্রী অতুল বৰা ডাঙরিয়ার, নাগাল্যান্ডের মুখ্যমন্ত্রীকে আদি করে নাগাল্যান্ড সরকারের লগত ঘনিষ্ঠ যোগাযোগ অব্যাহত রাখিছে যাতে স্থিতিটো নিয়ন্ত্রণের বাহিরত না যায়। আর অতুল বৰা ডাঙরিয়ায় কালি দিনত প্রায় 2-3 বার নাগাল্যান্ডের মুখ্যমন্ত্রী রিয় ডাঙরিয়ার সঙ্গে কথা পাতিছে। চক আমার মেডিকেল কলেজ কেখনতো ডায়ালিসিস হয়ে আছে, মই তো নিজেও গৈছো দেখিছো, আর খালি এটাই কথা যে ডিস্ট্রিক্ট হসপিটালত ডায়ালিসিস করিবৰ কারণে তেনেকুৱা আমার সুবিধা নাই। এতিয়া অলপ আমি কৈছো যে যত যত পারে, কিন্তু মেডিকেল কলেজ 6খনত সেই সমস্যা হোৱা নাই। আর আমি আমি 3 তারিখে এইকেইদিন আমার কমিটিখনক মই কাম করিব দিছো, 3 তারিখে আমি ব্যক্তিগত খণ্ডৰ হসপিটালের রেট বিলাক ফিক্স করে দিম। কালি আমি কমিটি এখন করে দিছো, 3 দিন মই সময় দিছো রিপোর্টটো দিয়ার কারণে, গতি যোৱা কালি কমিটিখন হৈছে, তেওঁলোকে কাম আৰম্ভ কৰিছে, 2 তারিখে তেওঁলোকে রিপোর্ট দিব,
আৰু আমি তিনি তাৰিখৰ পৰা কাৰ্যকৰী হোৱাকৈ বা চাৰি তাৰিখ যি মই যোৱা অহাকালি মই দিল্লীত যাম ঘূৰি আহিয়ে অলপমান কেবিনেটৰ লগত কথা পাতি পেলাই আমি প্ৰাইভেট হস্পিটেলৰ নিৰীখটো নিয়ন্ত্ৰণ কৰি দিম। চব এটা কথা মই ক'ব নালাগে, কথাটো হ'ল যে প্ৰাইভেট হস্পিটেলত মানুহ গ'লে হাৰাশাস্তিৰ সন্মুখীন হয়, সেইকাৰণে যোৱাবাৰ আমি প্ৰাইভেট হস্পিটেলত যোৱাটো বন্ধ কৰি ৰাখিছিলোঁ। এইটো ৰাইজৰ বিপুল দাবীতহে প্ৰাইভেট হস্পিটেল খুলি দিবলগীয়া হ'ল, আমাৰ বিপদটো সেইখিনিতে। আমি কৈছোঁ প্ৰাইভেটত নাযাব, কাৰণ তেওঁলোকে লুকাই চুৰকৈ ক'ত কি কৰি থাকে বুজি পোৱা টান। এতিয়া অহা বিশেষকৈ 8 জুনৰ পিছত গুৱাহাটীতো আমাৰ জি এম চিটো হৈ যাব 200 ICU, ডি আৰ ডি অ'ৰ হস্পিটেলো ৰেডি হৈ যাব। প্ৰাইভেট হস্পিটেলতো যোৱাৰ প্ৰয়োজন নাই, তেওঁলোকে কিয় যায়? ইঞ্চুৰেঞ্চ আছে, নহ'লে অ' এন জি চি অইল ইণ্ডিয়াই হয়তো ৰিইম্বাৰ্চমেণ্ট কৰে বা কোম্পেনীৰ স্কীম আছে, তেওঁলোক ঠিক আছে। কিন্তু যাৰ একো নাই তেওঁলোক প্ৰাইভেট হস্পিটেলত যাব নালাগে, কাৰণ জি এম চিত যিমান মেডিচিন আছে প্ৰাইভেটত নাই। যোৱাকালি আমি এটা দৰৱ দিছো আমাৰ প্ৰাক্তন আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়া, যিটো ট্ৰাম্পে লৈছিলে, এইটো মানে এণ্টিবডি ককটেইল বুলি কয়। চ' যিটো আপোনালোকে জানে যে ট্ৰাম্পে লৈ যিটো 3 দিনত ভাল হৈ গৈছিল, আৰু তেনেকুৱা ধৰণৰ মেডিচিনো জি এম চিত বিভিন্ন চ'ৰ্চৰ পৰা ডনেশ্যন হিচাপে আহি আছে, বহুত হাই কষ্ট মেডিচিন। মই প্ৰদীপ হাজৰিকাৰ নামটো ক'লো আপোনালোকে চিনি পায় বুলি, কিন্তু দুখীয়া মানুহেও সমানে পাই আছে যে দুই এটা এনেকুৱা আমি ডনেশ্যন পাই থাকোঁ। প্ৰাইভেট হস্পিটেলে নাপায়, প্ৰাইভেট হস্পিটেলে আমাৰ ওপৰত ডিপেণ্ড কৰে, অক্সিজেনৰ ওপৰতো আমাৰ ওপৰত ডিপেণ্ডেণ্ট, ৰেমডিচিভিৰৰ ওপৰতো আমাৰ ওপৰত ডিপেণ্ডেণ্ট, একো নাপালে আহি আমাৰ ওচৰ পাই যায়। গতিকে মইতো নাভাবো যে যাৰ কোম্পেনীৰ স্কীম আছে বা যাক কোনোবা ইঞ্চুৰেঞ্চে ফুললি ৰিটাৰ্ণ কৰে তেনেকুৱা মানুহ, নহলে দুখীয়া মানুহ বা মধ্যবিত্ত মানুহ নাৰ্ছিং হোমত যোৱাৰ প্ৰয়োজন নাই। ধৰক আমাৰে যোৱাকালি ৰিপুণ বৰা ডাঙৰীয়াই আছে, তেওঁতো ডাইৰেক্টলি গুৱাহাটীত মেডিকেলত আহিছে, বা প্ৰদীপ হাজৰিকাৰ বেমাৰ হৈছে ডাইৰেক্টলি গুৱাহাটী মেডিকেলত আহিছে। গতিকে নাৰ্ছিং হোমতো চিকিৎসাটো আপোনালোকেও গৈ চাব নোৱাৰে, ভিতৰলৈকে কেমেৰাটো নিব নোৱাৰে, জি এম চিটো কেমেৰাটো নিব পাৰে, বেয়া কাম কৰিলে অন্ততঃ গম পায়। সেইকাৰণে মই ভাবোঁ যে 7-8 জুনৰ পিছত ৰাইজে বহুত বেছি প্ৰাইভেট নাৰ্ছিং হোমত যোৱা এটলিষ্ট গুৱাহাটীত প্ৰয়োজন নাই। চক কোভিডত গভৰ্ণমেণ্ট চিকিৎসা ল'বলৈ দিল্লীৰ পৰা এয়াৰ এম্বুলেঞ্চ লৈ অসমত আহিছে, গতিকে ইয়াত অপপ্ৰচাৰৰ কোনো থলে নাই। যিমানখিনি ভাল ট্ৰিটমেণ্ট হৈ আছে, কিমান পেচেণ্ট ভাল পাই ঘৰত গৈ আছে ডেইলি। অঁ পষ্ট কভিডটো বেলেগ বস্তু, যে কভিড ভাল হ'ল তাৰ পিছত কোনোবাই নাৰ্ছিং হোমত যাব খোজে ক'বলগীয়া একো নাই, কিন্তু কভিডৰ ট্ৰিটমেণ্টত এটলিষ্ট জি এম চি বা আমাৰ মেডিকেল কলেজখিনিয়ে যিমান ভাল কাম কৰি আছে, ভাৰতৰ কোনখন হস্পিটেলে ইমান ভাল কাম কৰি আছে? যিকোনো হস্পিটেলৰ মৰ্টেলিটি দাদা আপোনালোকে কম্পেয়াৰ কৰক, আমাৰ হস্পিটেলৰ ডাটা বহুত বেছি ভাল। হ'ব সেইখিনি নপৰে, কভিড নিগেটিভ হৈ যোৱাৰ পিছত আৰু তেওঁলোক কভিড ডেথত ইনক্লুড নহয়। ভাললৈকে আহি আছে, এভৰি ডে উন্নত হৈ আছে পৰিৱেশটো। আপোনালোকেতো আমাৰ টুইটবিলাক চায়ে থাকে, যেনেকে গুৱাহাটীত এতিয়া আপোনাৰ মনত আছে 1600 হৈছিলে, 1600ৰ পৰা 500 হ'ল, 1100 কমিলে, গতিকে ডেফিনেটলি ইম্প্ৰুভিং বুলি ক'ব লাগিব। অসমত 6500 আছিলে, যোৱাকালি 5400 কিমান, গতিকে 1000 অসমত কমিছে। সেইকাৰণে মই ভাবোঁ যে কভিডৰ পৰিস্থিতি উন্নত হৈছে, কিন্তু 7 জুনৰ আগত আমি ডাইৰেক্টলি ক'ব নোৱাৰোঁ। পজিটিভিটি 4.5%লৈকে নামিছে, কিন্তু 2-3 ভিতৰত সোমালেহে ক'ব পাৰিম যে এইটো নিয়ন্ত্ৰণত আহিছে। ডেথ অডিট বোৰ্ডে ডেইলি কাম কৰি আছে। একদম সৰু সৰু প্ৰশ্নখিনি আপোনালোকে স্বাস্থ্যমন্ত্ৰীক কৰিব লাগিব, কাৰণ মই ডে টু ডে কথাখিনি মোৰ হাতত নাথাকেও, কিন্তু
জেনেৰেলি যিখিনি মই ভাবো যে তিনি তাৰিখে প্ৰাইভেট হস্পিটেলৰ ৰেট ফিক্স হ'ব আৰু মইটো সদায় প্ৰিফাৰ কৰো যে ট্ৰিটমেণ্ট মেডিকেলত গুৱাহাটীৰ যিকোনো নাৰ্ছিং হোমতকৈ আমাৰ ট্ৰিটমেণ্ট ভাল খুব বেছি নাৰ্ছিং হোমত আৰু ব্ৰেকফাষ্ট লাঞ্চটো অলপ পেকেট কৰি ধুনীয়া কৰি দিয়ে বহুত মানুহে এইটো কাৰণে ভাল পায় কিন্তু আদাৰৱাইজ ট্ৰিটমেণ্ট আমাৰ তাতে ভাল খবৰ মানে এনেকুৱা যে কি খবৰ দিব কওক সবৰ হাততে যিমানটা যিমান গৰাকী আই চি ইউৰ পেচেণ্ট আছে মইতো নিজে গৈ দেখো যে মোবাইলত কথা পাতিয়ে থাকে সবৰ হাতত মোবাইল আছে বাকী যিসকলে ফোন কৰিব নোৱাৰে কথা পাতিব নোৱাৰে আপোনালোকে ধৰি ল'ব যে তেওঁ ইনটিউবেশ্যন হৈ আছে ডক্টৰে জেনেৰেলি কয় যে ইনটিউবেশ্যনত আছে কিন্তু এজন ডক্টৰে বেয়া কথা এটা গাৰ্জেনক কিমান কৈ থাকিব বাকীটো খবৰ দিবলৈকে একো কথা নাথাকেই যে আপোনাৰ পেচেণ্টগৰাকী ইনটিউবেশ্যন হৈ আছে ডক্টৰ এজনে মনত দুখ লগা কথা কৈ থাকিব বেয়া পায় সেইকাৰণে ভাল হ'লে ভাল পায় তথাপিতো এটা পৰামৰ্শ আহিছে যে পি আৰ ও এজন দিব পাৰি নেকি যাক গাৰ্জেনে আহিলে এটলিষ্ট কিছুমান বুজা গাৰ্জেন আছে বুজি পাব যে আপোনাৰ এছ পি অ' 72 আছে 80 আছে গতিকে আমি গোটেইখিনি মেডিকেল কলেজতে এতিয়া টুইটাৰৰ ব্যৱস্থা কৰিছোঁ টুইট কৰিলে তেওঁলোকে ৰিপ্লাই দি দিয়ে কিন্তু মই হিউমেনলিও এজন পি আৰ ও এজন দিবৰ কাৰণে তেওঁলোকক কৈছো যে এজন পি আৰ ও দি দিয়ক ফোন কৰিব লগে লগে উত্তৰটো দিব নোৱাৰিলেও দুই ঘণ্টা পিছত কল বেক কৰি তেওঁলোকক জনাই দিব কিন্তু এনেই আমাৰ মেডিকেলতো মই দেখো সব তলত থাকেই আই চি ইউৰ তলত কথা সুধিয়ে থাকে ৰুমটোত আপোনালোকেতো মোৰ লগত গলে দেখা পায় মিনিট মিনিট খবৰ লৈ কাৰণ মোকে ফোন কৰি থাকে নহয় যে ছিৰিয়াছ হৈ গ'ল যোৱা পৰহি ছোৱালী এজনী দেউতাকৰ ছিৰিয়াছ হ'ল মোক ফোন কৰিছে দাদা মোৰ দেউতাৰ ছিৰিয়াছ হৈ গ'ল আই চি ইউত লৈ গৈছে তাৰমানে ডাৰৰ বাতৰি দাৰে দাৰে পাই থাকে এনেকুৱা নহয় যে নাই কিন্তু দুই এজন তাকে কয় আৰু কিন্তু উৎকণ্ঠা থাকে নহয় টেনশ্যনৰ কাৰণে কৈ থাকে আচলতে ডক্টৰে কথা নাপাতিলে পেচেণ্টে বেয়া পায় যে ডক্টৰে উত্তৰ দিয়া নাই ডক্টৰসকলেও সিহঁত তেওঁলোকৰ আকৌ এটা মানসিক টেনশ্যন বহুত বেছি হৈ থাকে সদায় মৃতদেহবিলাক দেখি থাকিব লাগে দুই এজন ডক্টৰটো ব্ৰেকডাউন হৈ গৈছে যে ছাৰ ইমান ডেড বডি চাব নোৱাৰি গতিকে এটাতো সকলোৱে জানে যে খুব দুখৰ আৰু খুব কষ্টৰ মাহ এটা সকলোৱে পাৰ কৰিছে যোনটো ভাল হওক তাকে আশা কৰিছোঁ।